हेलो एवरीवन आज आम आसो पाभर रिजार्वत एक्चुअली आइसिल आम गछपुली रुबले आपलोके बेक साइडे देखिसे ये बहुत मानुहे अपना गछपुली रुई आछे आमी गछपुली रुलो बहुत रुलो इयात मोटामुटी 300 बिघारो अधिक माटित गछपुली रुआ होइसे ताके भाबिलो भिडिओ এটা কৰি पाभर रिजार्वটো आपलोकको देखाओ आपलोके चाबो केनेके मानुहे गछपुली रुइसे बा पाभर रिजार्वটো बोले पासे आपलोके मानुहे गछपुली रुई आछे एखाने मानुहे बहिও আছে এতিয়া बेक साइडे मैं जूम कर देखाबले ट्राई करिছো जोनखन डांगर हाबी देखिसे तात अजगर साप एरिसे ताले যাব निदिए मानुक सो आमी एखनो हबो यात मोटामुटी 300 हेक्टर नहले 300 बिघा माटी एरियात आपलोके देखिबले पाइसे एटु एरिया देखिबले पाइसे 300 बिघार अधिक माटी আছে ইয়াত गछपुली रुई আছে এইখিনি देखिबले पाइसे এইজন देखिबले पाइसे गछपुली रुबले मोबाइल टिपि আছে মানে फ्री फायर এইয়া देखिबले पाइसे फ्री फायर खेली আছে এইয়া या मुखখন চক गछपुली रुबले फ्री फायर আজি পুলুং পালাং কৰিছে কামত মানে ৰছী ধৰা কামত কেনেকুৱা কাম কৰি কেনেকুৱা লাগিছে এজন চক ৰ'দত ঘামি ঘামি ৰঙা হৈ গৈছেগে এইকেইটা নদী ইপাৰৰ পৰা আহিছে এইজনে গাঁত খনা কামত ভিডিঅ' এটা বনাইছোঁ এইখিনি দেখিবলৈ পাইছে মানুহে কাম কৰি আছে ইয়াত বহুতো মানুহ আছে এইটো এটা পাৰ্টি মোটামুটি 3-4টা পাৰ্টি আছে বেলেগ বেলেগ জেগাত এইটো আছে আমাৰ লালুখোলা বৰপাত্ৰ লালুখোলা বৰপাত্তা খুটি উঘলা কামত লাগিছে এইটো দেখি আছে লালুখোলা বৰপাত্তা হাঁহি মেইন ন হাঁহি মেইন কামৰ জেগা হাঁহি মেইন ইয়াত চবৰে কাম বেলেগ বেলেগ গাঁত খান্দিছে পুলি ৰুইছে পুলি দিয়া মানুহ এক্সট্ৰা খুঁটি পতা মানুহ এক্সট্ৰা লাগিছে জানো মায়া খনা উকাৰাতিতে ফুলে কেতেকি মই চমকো দুবাহু প্ৰখালিলে সৃষ্টিৰ আকুল হেঁপাহে উৰি যায় মন বলাকা তোমাৰে সপোনকে তুমি প্ৰাণৰ বৰষা সেউজী দেখিছে গছপুলি লৈ আহিছোঁ এইখন বুলেট হয় মোৰ ভাগৰ এখন মোৰ বুলেটখন দেখাইছোঁ ৰ'ব এখন মোৰ বুলেট কণ্ডিশ্যন ঠিকে আছে তাকে ব্ৰেকডাল নাই হ'লেও চলাই আছোঁ এখন পথাৰৰ মাজতে যামগৈ আমি এতিয়া আগত বহুত বোকা আছে এখন নৈ আছে হ'লেও এখন থাৰৰ নিচিনাই বুলি ক'ব পাৰি থাৰতকৈ অলপ বেছিয়ে হ'ব চাগে ইয়াৰ আমি যেনে তেনে চলি যায় এখন মোৰ বুলেটখন এইখন আৰু দুখন আগত গৈ আছে আপোনালোক বাটৰ ৰাস্তাটো চাব কেনেকুৱা এখন চাব থাৰৰ লগত কম্পেয়াৰ কৰি চাব কিমান ধুনীয়া চলে যি টি জেগাত চলি যায় ধুনীয়াকৈ চলি যায় কমফৰ্টেবল হয় আপোনালোকে চাই আহক বাটৰ কেনেকুৱা কণ্ডিশ্যনত চলি যায় মোৰ বুলেটখন মোৰ লগত আৰু দুটা আহিছিলে আজি ইয়াৰ ৰৈ আছে এতিয়া আমি ইয়াৰ পৰা ওলাই যাম চাব মই আগৰ ৰাস্তাটো গোটেই বোকা চকাটো আধামান সোমাই যাব আমাৰ প্ৰথমতে এয়া গৈছে চাব কেনেকুৱা ৰাস্তা দিয়ে এয়া দেখিছে ভালকৈ চাওক এয়া
অঁ এতিয়া এইটো কণ্ডিশ্যনত মই যাব লাগিব এয়া চলাই যাব লাগিব মই খোজকাঢ়ি যাব নোৱাৰিম এয়া দেখিবলৈ পাইছে পথাৰৰ মাজৰ ৰাস্তা আমি আহি আছোঁ এখন পাভৰ ৰিজাৰ্ভৰ মাজে হয় ইয়াত গছ ৰোৱা নাই গছ ৰুই আছে আৰু মোটামুটি 1 বছৰৰ পাছত এইখনত মানুহ সোমাব নোৱাৰিব জীৱ জন্তুখিনি এৰিয়ে দিব ইয়াত বাঘৰ পৰা ধৰি গড় শিয়াল হাতী এৰিব মাই গছ জোকেগা নহয় পৰিবলৈ ধৰিছিলোঁ কিন্তু তথাপিতো গৈ থাকিম মাজত বহুত বোকা আছে ৰাস্তাটো এইখিনি দেখিছে গৰু ইয়াত গৰু চৰাই থকা হৈছে আৰু এবছৰমানৰ পাছৰ ইয়াত মাজে মাজে পৰিব ধৰিছোঁ পিছল ৰাস্তা মানে আৰু এবছৰমানৰ পাছৰ পৰা ইয়াত গৰু চাব নোৱাৰিব কাৰণ ইয়াত হাবি জংঘল হ'ব সাপ হ'ব বাঘ চাঘ এৰিব হাতী এৰিব বনৰীয়া মহৰ পৰা ধৰে এতিয়া আমি পাৰ হৈ যাব লাগিব এখন নদীত আগতে পানী কম আছিলে এতিয়া পানী বাঢ়িছে বুলি কোৱা শুনিছোঁ এখন ৰাস্তা দেখিছে ৰাস্তাৰ অৱস্থা জোকেগা নহয় এতিয়া মানে নদীখনত পানী বাঢ়িছে বুলি কোৱা শুনিছোঁ যোৱাটো কি হয় চাব লাগিব মানে কেনেকৈ যাব পাৰোঁ এইফালে দেখিছে এখন শূন্য মানে মাজে মাজে ৰাস্তা অকল বোকা আমাৰ চাইকেলত এক্সট্ৰা এটা গিয়াৰ আছে বাহুবলী গিয়াৰটো থকাৰ কাৰণে কিজানি চাইকেলখন চলি আহি আছে চাইকেল নহয় বুলেট এখন মোৰ বুলেট ইয়াৰ পাৱাৰ বহুত বেছি থাৰৰ 4x4 আছে এইখনৰ 4x4 থকাৰ উপৰিও মোৰ এটা এক্সট্ৰা গিয়াৰ আছে বাহুবলী গিয়াৰ মানে বাহুবলী গিয়াৰটো লগাই দিলে পানী পাহাৰ যেনেকুৱাই নহওক চবতে চলি যাব চবতে মানে যেনেকুৱা জেগাই নহওক বাহুবলী গিয়াৰটোৱে চলাই নিব পাৰিব দেখিবলৈ পাইছে আমি আহি একদম পাই গ'ল নদীখন এখন নদী বুলি ক'ব লাগিব দেখিছে মোৰ লগৰটোৱে একদম বুলেট লৈ একদম নদীৰ মাজত ৰৈ আছে ইহঁতে কেনেকৈ পাৰ হ'ব নাজানো মানে ইহঁতে বহুত পুৰণা ড্ৰাইভাৰ মানে সিহঁতে একদম বহুত পুৰণা ড্ৰাইভাৰ সিহঁতে একদম কেনেকৈ পাৰ হ'ব আপোনালোকে চাই থাকক ভিডিঅ'টো চাই থাকক তাত চকা ফচিছে বুলি কৈছে সি এতিয়া বাহুবলী গিয়াৰ লগাব মানে 4x4 নচলিব চাগে বাহুবলী গিয়াৰ লগাই দে সিহঁতে এতিয়া বাহুবলী গিয়াৰ লগাব ঠিকিছে চাইকেল ডুবেই যাব মানে এতিয়া ইহঁতৰ কাৰণে চিন্তা নাই চিন্তা আছে মোৰ কাৰণে এতিয়া মই কেনেকৈ পাৰ হ'ম মানে মই নতুন ড্ৰাইভাৰ হয় ইহঁতৰ পুৰণা ড্ৰাইভাৰ হয় চাই থাকক ইহঁতকেইটা এতিয়া পাৰ হ'ব কেনেকৈ মানে দেখিছে ঠানি পায় নে নাপায় ঠানি পাব নাই ভাইটি ঠানি পাবনে বাৰু ঠানি পাব কিন্তু মোটামুটি একঁকাল পানী হ'ব চাগে মই অনুমান কৰিছোঁ আমি আহোঁতে পানী বেছি নাছিলে 8 মান আছিলে পানী মানে বহুত বাঢ়ি গৈছে সিহঁতে দেখিছে বাহুবলী গিয়াৰ লগাই গৈ আছে এইটো দেখিছে এটালৈ একদম ঠেলি গৈছে কিন্তু এটাই বাহুবলী গিয়াৰ লগাই গৈ আছে মানে এতিয়া মই পাৰ হ'ম ইহঁতক চাই লৈছোঁ চলোৱা ষ্টাইলটো এতিয়া পাৰ হ'ম মই এইটো দেখিছে পাৰ হৈ গৈ আছে মইতো এতিয়া ঠেলিয়ে যাব লাগিব উপায় নাই এইটো দেখিছে গৈ আছে নদীৰ মাজত চাইকেল চলাই গৈ আছে এতিয়াও বাপা এনেকুৱা ড্ৰাইভাৰ চেলুট সি জোকেগা নহয় মানে এতিয়া দেখিছে ময়ো আহিছোঁ মই মানে বাহুবলী গিয়াৰটো লগাই ঠেলিহে আহিছোঁ চলাব পৰা নাই সেইটো গৈয়ে আছেগৈ এতিয়াও দেখিছে হাতত এটা মোবাইল লৈ গৈছে ভয় নাই মানে ইয়াৰ একদম মানে এক্সপাৰ্ট ড্ৰাইভাৰ কেনি যাম মই মানে মই প্ৰথম আহিছিলোঁ একদম নাজানো মানে পানী কেনি দ কেনি বাম ইয়াত দেখিছে মানে মোৰ চাইকেল আচলতে তিতি গৈছে মানে মই তিতি যাম এতিয়া সম্পূৰ্ণৰূপে তিয়নি নলয় বুলি কৈছে এই যে দেখিছে ন ল'ৰাটো মানে গৈ আছেগৈ সি এতিয়াও সি পাই উঠিলেগৈ ওপৰত এখন নদী চক এয়া বাবু চাইকেল ডুবিয়ে যাব এতিয়া ইমান দ পানী চাইকেলত যাব লাগিলে বাবু চাইকেল যাব কাৰণে এইফালে বা এইটো হৈছে বাবু এতিয়া বাহুবলী গিয়াৰ লগাব লাগিব বাহুবলী গিয়াৰ লগাই ঠেলিছোঁ এয়া দেখিছে মই তিতি গ'লোঁ গোটেই তিতি গ'লোঁ তিতিলোঁ
বাবা আৰু নাহোঁ দেই ইয়াত এইফালে সাঁতুৰি আছে মানুহ পাই উঠিছোহি ৰ'ব উঠি লওঁ ফাইনেলি পাৰ হ'লোঁ নদীখন ইয়াত দেখিবলৈ পাইছে গোটেই তিতিলোঁ চোলা দেখিছে ইয়াত তিতিছোঁ প্ৰায় একঁকাল পানী হৈ গৈছে মোৰ একঁকাল এতিয়া যাম আমি ঘৰলৈ এতিয়াও ৰাস্তা মানে কি ক'ম আপোনালোকক চাই থাকিব ৰাস্তা মানে ইমানেই বেয়া মানে বোকা গোটেই একদম পাহাৰ সদৃশ ৰাস্তা গোটেই গাঁত এইজনৰ গোটেইটো তিতিলেই মোবাইল দুটা পালা যে ক'ত কাৰ মোবাইল দুটা পালা এয়া আমাৰ পূৰা এক্সপাৰ্ট ড্ৰাইভাৰ তথাপিতো বাহুবলীয়া লগাই ঠেলি আহিলে বাৰু এক্সপাৰ্টজন আৰু আগত গ'ল সেয়া ৰাস্তা দেখিছে আপোনালোকে একদম কি ক'ম ৰাস্তা আগত আছে বোকা পানী বহুত বাঢ়িছে কি ক'ম এয়া দেখিবলৈ পাইছে মানে কেমেৰা কৰি মানে চাইকেল চলাওঁতে বহুত অসুবিধা হৈ গৈছে তথাপিতো আপোনালোকৰ ৰাস্তাৰ কণ্ডিশ্যনটো দেখাইছোঁ এয়া মোৰ বেগো নাই গাঁত আগত প্ৰকাণ্ড গাঁত নপৰাকৈ সাৰকৈ বাচি আহিছোঁ মোৰ লগৰকেইটা ভালেকণ আগবাঢ়িলে সিহঁতে মোটামুটি মোতকৈ 300 মিটাৰমানৰ আঁতৰতে আছে আগবাঢ়ি গ'ল এনে আছে আমাৰ গাঁৱৰ পৰিৱেশ দেখিছে গাঁৱত থাকিবলৈ ভালেই লাগে গাঁৱৰ ৰাস্তাখিনি বেয়া হৈ যাব ভালেই জানা গাঁৱত থকা এটা সুকীয়া আনন্দ আছে যিটো প্ৰকাশ কৰিব নোৱাৰি মানে গাঁৱত থাকি ইমানেই মোৰ গাঁৱৰ পৰিৱেশ ভাল লাগে গাঁৱত থাকি ভাল লাগে এটা